আপুনি আজি গা ধুবই লাগিব পেছাও উঠিব গা ধুবই লাগিব আপুনি গা ধুবই লাগিব শুনিব শুনক তোক সেই গাঁৱৰ গোচৰ সেই চকাই পাখৰিকেইজনে শুনক আই এইটো কি পানী জানো দুবছৰ হ'ল গাটো ধুৱাই নেদেখিলো একেটা জাঙিয়াকে পিন্ধে ৰাম ৰাম যোৱা বছৰ বহাগৰ বিহুতে আনি দিলো ৰাম ইমান গোন্ধ আপুনি যদি আজি গা নুধে নহয় মোৰ লগত কিন্তু শুবলৈ নাপায় পেছাটো খোৱাই নাই পেছাও উঠিব নাযাওঁ আই ৰাম শুব নোৱাৰি ইমান গাটো গোন্ধাই ৰাম একদম পেটত যে 10টামান পেলু মৰি থকা নিচিনা গোন্ধাই সেই নহয় নেঢালিবি পেছা উঠিব আপুনি নিজকে গম পাইছে নে আপোনাৰ পিঠিত যে 3 কেজিমান মলি আছে ধুবই লাগিব এইবোৰ নকৰিবি পেছা উঠিব মিনতি কি হলে কি হ'ল আমাৰ এই জলহস্তীটো গা ধুইছো গম পায় নে অহা 3 বছৰ হ'ল 2 বছৰহে গা ধোৱা দেখিলো মোৰ জ্বৰ উঠিব জ্বৰ উঠক মৰ এইবোৰ চাপ মলি এইবোৰ মলি নহয় হ'ব নহয় আপুনি গা ধুলে নময়ে কিমান অসমত দেখিছো নহয় অসমৰ ইমৰ পৰা সিমলে ঘূৰিছো দেই গা ধুই মৰা কোনো নেদেখিলো আপোনাকহে দেখিছো কি পানী কিনো মাকে খাই পালে খোলক আপুনি সেই জাঙিয়াটো খোলক দেই যোৱা বছৰ সেই বহাগৰ বিহুতে আনি দিলো ৰাম ৰাম সেইটো জাঙিয়াকে পিন্ধি আছে জকিটোকে ৰাম ৰাম ইমান গোন্ধ আপোনাৰ লগত মিলিহে মই ভাত খাইছো দেই বেলেগ মাইকী হলেতো আপোনাৰ লগত ভাত নাখায় শুওঁতেও গোন্ধ উঠোতেও গোন্ধ খাওঁতেও গোন্ধ কেলে আপোনাৰ মূৰটোত কি আছে আপোনাৰ মূৰটোত কি আছে এই গেলা গৰমখনত দেখা নাই মানুহ থাকিব নোৱাৰা হৈছে গেলা গৰমখনত আপুনি গাটো ধুলে নময় নহয় খোলক জাঙিয়াটো খোলক এই কঙনৰ চুপটো অকমান মোহাৰি ধুই দিয়কচোন অকমান মোহাৰি ধুই দিয়ক গিয়েকে ঘৈণীয়েকে গিয়েকৰ গা ধোৱা প্ৰথম দেখিছো আৰু পৃথিৱীত প্ৰথম দেখিছো আৰু এনেকুৱা মতা থকা হলি নথকাই ভাল আপোনাকে